কেহতিয়া কই আৰু এজন অসমীয়া খেলুৱৈৰ নাম পোহৰলৈ আহিছে যিজন খেলুৱৈ আন্তৰাষ্ট্ৰীয় পৰ্যায়ত ফুটবলৰ ক্ষেত্ৰত নিজৰ নাম তথা ভাৰতবৰ্ষৰ নাম উজ্বলাবলৈ সক্ষম হৈছে আৰু নাম তেওঁৰ কবিৰ নাথ সম্প্ৰতি অতিব্যস্ত স্পেইনত প্ৰশিক্ষণৰত কবিৰ নাথ বিগত 4 বছৰে স্পেইনত ফুটবল খেলাত ব্যস্ত 19 বছৰীয়া কবিৰ নাথে ৰচিলে ইতিহাস স্পেনিছ ফুটবল লীগ খেলা প্ৰথম ভাৰতীয় ফুটবলাৰ অসমৰ কবিৰ তৃতীয় ডিভিজনৰ চি ডি অলিম্পিক দ্য চেটিবা ক্লাবেৰে চুক্তিবদ্ধ কবিৰ যি সপোন মাত্ৰ 6 বছৰ বয়সতে কবিৰে দেখিছিল যি সপোন বুকুত লৈ 4 বছৰ পূৰ্বে স্পেইনলৈ গৈছিল একমাত্ৰ প্ৰবল ইচ্ছাশক্তি আৰু দুৰন্ত প্ৰতিভাৰে সেয়া পূৰণ কৰি দেখুৱালে কবিৰ নাথে পুত্ৰৰ সফলতাত গৰ্বিত পিতৃ ডাক্তৰ কল্পজিৎ নাথ মেইন থিং ইজ বিলিভড ইন হিজ ড্ৰীম এইটো বৰ ডাঙৰ কথা দেই পইচা থাকক নাথাকক এইবোৰ সব সেকেন্ডেৰী স্পেনিছ ফুটবল মানে গতি শক্তি প্ৰতিভাৰ সমন্বয় স্পেনিছ ফুটবল মানে মান সম্ভ্ৰম বিশ্বজোৰা খ্যাতি এই খ্যাতি অৰ্জনৰ দিশে দুৰ্বাৰ গতিত আগবাঢ়িছে অসম সন্তান কবিৰ নাথ আৰু মাত্ৰ 2 পৰ্যায় আগবাঢ়িলেই অৰ্থাৎ প্ৰথম ডিভিজনত খেলিব পাৰিলেই কবিৰে ৰচিব স্বৰ্ণীল অধ্যায় ৰোনাল্ডো মেছিৰ উনিশাৰিত খেলিব পাৰিব অসমৰ কবিৰে পুত্ৰ এনে কৃতিত্বত আবেগ বিবল মাতৃ ডাক্তৰ গীতা বৰুৱা নাথ বহুত কষ্ট কৰি আজি যি লেভেল পালেগৈ অসমীয়া হিচাপে প্ৰথম অসমীয়া ল'ৰা প্ৰথম ভাৰতীয় ল'ৰা এগৰাকী মাতৃৰ কাৰণে ইয়াতকৈ ডাঙৰ কথা কি হ'ব পাৰে আৰু এই চিকিৎসক দম্পতীৰ পুত্ৰ কবিৰে দিল্লী গুৰগাঁৱত প্ৰথমে লৈছিল ফুটবলৰ আনুষ্ঠানিক আদিপাঠ বুকুত বেদনালৈ পুত্ৰক স্পেইনলৈ প্ৰেৰণ কৰিছিল এই চিকিৎসক দম্পতীয়ে এইজন কবিৰে এতিয়া দেশবাসীলৈ কৰি আহিছে আনন্দৰ বাৰ্তা ভাৰতীয় জাতীয় দলৰ জাৰ্চি পিন্ধিবলৈ দৃঢ় বিশ্বাসী কবিৰ বিশ্বকাপ টুৰ্ণামেণ্ট লীগত খেলিবৰ মন কবিৰৰ তাৰ আশাটোৱে আমাৰ আশা তাৰ আশা হ'ল দুটা এটা হি নেশ্যনেল টীমত খেলিবই খেলিব এইটো তাৰ বিৰাট ডাঙৰ ড্ৰিম ছেকেণ্ডলি হি ৱান্টছ টু বি দি ফাৰ্ষ্ট ইণ্ডিয়ান টু প্লে লা লিগা পেত্রী মাতৃ আহি আছে আছে দেশবাসীৰ শুভকামনা বিশ্ব ফুটবলত এদিন সকলোৰে হৃদয় জিনিব অসম সন্তান কবিৰে দিল্লীৰ পৰা সাৰস্বত গোস্বামী প্ৰাগ নিউজ